মনুষ্যতার তার জীবন ধারণপ ভূপৃষ্ঠক প্রাকৃতিক পরিবেশ উপরে সদা সর্বদা নির্ভর করে চতুপার্শ্বর পরিবেশর বিভিন্ন প্রাকৃতিক বস্তু প্রত্যক্ষ বা পরোক্ষ ভাবে বিনিযোগ করে সে তার জীবনযাপন আবশ্যকতা পূরণ করে থাকে তার জীবনশৈলী মধ্যে উন্নত হয়ে থাকে উক্ত সামগ্রীগুলি প্রাকৃতিক ও ভৌতিক গুণের কার্যক্রম কতক পরিলক্ষিত হয়ে থাকে উদাহরণস্বরূপ কাঠরু কাঠ উপকরণ তুড়ু সুতা সুতারু লুগা ଖଣିଜ ପଦାର୍ଥରୁ ବିଭିନ୍ନ ଯନ୍ତ୍ରାଂଶ ଓ ଗୃହ ଉପକରଣ ଇତ୍ୟାଦି ପ୍ରସ୍ତୁତ ବ୍ୟବହୃତ ହୋଇଥାଏ ସାମଗ୍ରୀକ ଅପେକ୍ଷା ସେଥିରୁ ଉତ୍ପାଦିତ ଉତ୍ପାଦନ ଗୁଡ଼ିକୁ ଅଧିକ ମୂଲ୍ୟବାନ ହୋଇଥାଏ ପ୍ରାକୃତିକ ପରିବେଶରେ ମଧ୍ୟରେ ବ୍ୟବହୃତ କିମ୍ବା ଅଜ୍ଞାତ ହୋଇ ରହିଥିବା ପଦାର୍ଥ ସମ୍ବଳ ରୂପେ ବିକଶିତ হৈ নাথাকে মনুষ্য তাৰ সন্ধান কৰি বিভিন্ন কাৰ্যৰে বিনিয়োগ কৰে তাৰ সম্বল ৰূপে বিবেচিত হৈ থাকে তে যে গৱস্থাৰ নি যেতিকি পৰিকশিত কৰিছে দেশৰ আৰ্থনৈতিক অৱস্থা সিমান সমৃদ্ধ হৈছিল এই সম্বলগুড়িক মধ্য কেতেক সম্বল চিধাচল ব্যৱহাৰ কৰা অন্য়ক সম্বলক বিভিন্ন উপায়ৰে ৰূপা কৰি ব্যৱহাৰ কৰি ৰূপান্তৰ প্ৰক্ৰিয়া প্ৰাকৃতিক পৰিৱেশৰে প্ৰকৃতি ও মনুষ্য উদ্যোগ ও অনুষ্ঠান মধ্য যে পৰস্পৰ নিৰ্ভৰশীলতা উপেৰে হৈ থাকে প্ৰাকৃতিক পৰিৱেশৰে ভৌতিক পৰিৱেশৰে প্ৰকৃতি মনুষ্য প্ৰত্যক্ষ অনুষ্ঠান তোক ভাৱে সম্বল হেঁচা প্ৰাকৃতিৰ এক মুক্ত দান ବା ପ୍ରକୃତିର ଏକ ମୁକ୍ତଦାନ ମାତ୍ର ଏହା ଯଥାର୍ଥ ନୁହେଁ ସମ୍ବଳ ହେଉଛି ମାନବୀୟ କାର୍ଯ୍ୟକଳାପ କ୍ରିୟାତ୍ମକ ବସ୍ତୁ ସମ୍ବଳର ବ୍ୟବହାର କ୍ଷେତ୍ରରେ ମନୁଷ୍ୟ ଭୂମିକା ବିଶେଷ ଉଲ୍ଲେଖଯୋଗ୍ୟ କାରଣ ମନୁଷ୍ୟ ସମ୍ବଳ ସ୍ରଷ୍ଟା ଉପଭୋକ୍ତା ଓ କ୍ଷୟକାରୀକାରକ ଭାବରେ ବିବେଚିତ କରାଯାଏ ତେଣୁ ଅର୍ଥନୈତିକ ଭୂଗୋଳରେ ମନୁଷ୍ୟକୁ ଏକ ମୁଖ୍ୟକର୍ତ୍ତା ଭାବେ ଗ୍ରହଣ କରାଯାଏ କାରଣ ଉତ୍ପାଦନ ବଣ୍ଟନ ବ୍ୟବହାର ଓ କ୍ଷୟ ପ୍ରଭୃତି ସମସ୍ତ ପ୍ରକ୍ରିୟା ମନୁଷ୍ୟ ଦ୍ୱାରା ହିଁ ସମାହିତ ହୋଇଥାଏ ସେଥିପାଇଁ ମନୁଷ୍ୟ ମଧ୍ୟ ଏକ ସମ୍ବଳ ଭାବରେ ଗ୍ରହଣ କରାଯାଏ ଯାହାକୁ ମାନବ ସମ୍ବଳ କୁହାଯାଏ କୌଣସି ଦେଶରେ ଲୋକମାନଙ୍କ ଜୀବନ ଧାରଣ ମାନ ଉକ୍ତ ଦେଶର ସମ୍ବଳ ଓ ଜନସଂଖ୍ୟାକୁ ଗୁଣ ଆକାର ଉପରେ ନିର୍ଭର କରିଥାଏ ତେଣୁ କୌଣସି ଦେଶର ସଭ୍ୟତା କିମ୍ବା ଅର୍ଥନୈତିକ ବିକାଶ ଉକ୍ତ ଦେଶର ଜନସଂଖ୍ୟା ପ୍ରଭୃତି ଓ ସମ୍ବଳ ଓ ମନୁଷ୍ୟମାନଙ୍କର ସମ୍ବଳ ବ୍ୟବହାର ଗୁଣ ଉପରେ ନିର୍ଭର କରିଥାଏ ସମ୍ବଳ ଚାରୋଟି ବିଶେଷ ହେଉଛି ଉପଯୋଗିତା কাৰ্যক্ষমতা সুভতা এটা পৰিৱৰ্তনশীলতা প্ৰথম সম্বল মনুষ্য ব্যৱহাৰ উপযোগী হোৱা আৱশ্যক দ্বিতীয় এটা সুভতা থকা আৱশ্যক তৃতীয় সম্বল বিভিন্ন প্ৰক্ৰিয়া মাধেৰে মনুষ্য আৱশ্যকতা পূৰণ কৰাৰ সহায় হোৱা আৱশ্যক চতুৰ্থ ব্যৱহাৰ অনুসাৰে বৈজ্ঞানিক উপায়তন কৰা ভেদ উৎপ্তি আৰু ব্যৱহাৰ গুণ ইত্যাদি অনুসাৰে সম্বলক বিভিন্ন ভাৱে বিভক্ত কৰা নম্বৰ প্ৰাকৃতিক ଅନୁସାରେ ପ୍ରକୃତିକ ସମ୍ବଳ ପ୍ରାକୃତିକ ସମ୍ବଳ କ'ଣ ପ୍ରାକୃତିରେ ଯେଉଁ ପଦାର୍ଥ ଓ ଶକ୍ତି ଦ୍ୱାରା ମନୁଷ୍ୟ ପ୍ରତ୍ୟକ୍ଷ ଓ ପରୋକ୍ଷରେ ଉପକୃତ ହୋଇଥାଏ ସେଗୁଡ଼ିକ ପ୍ରାକୃତିକ ସମ୍ବଳ କୁହାଯାଏ ଯଥା ଭୂମି ମୃତ୍ତିକା ଅରଣ୍ୟ ବନ୍ୟପ୍ରାଣୀ ଜଳ ବାୟୁ ଖଣିଜ ପଦାର୍ଥ ଶକ୍ତି ଇତ୍ୟାଦି ଯାହା প্ৰকৃতিৰে সৃষ্টি হৈ থাকে তাক প্ৰাকৃতিক কোৱা যায় সাংস্কৃতিক সম্বল কৰ্চুলাৰ ৰৰ্চ সভ্যতাৰ বিকাশ ক্ৰমে মনুষ্য নিজৰ দক্ষতা আৰু কাৰিগৰী জ্ঞান কৌশল মাধ্যমেৰে প্ৰাকৃতিক সম্বলক ৰূপান্তৰিত কৰি বিভিন্ন অবিকল ভাৱেৰে বিভিন্ন ৰূপায়ৰ ব্যৱহাৰ উপযোগী কৰিছে বিভিন্ন মনুষ্যকৃতিক সাংস্কৃতিক অৰ্থনৈতিক অনুষ্ঠান শিপ শিক্ষা স্বাস্থ্য গমনাগমন বাণিজ্য অৰ্থ লগা অৰ্থ সংন সামাজিক ৰাজনৈতিক অনুষ্ঠান এই সম্বলৰ অন্তৰ্ভুক্ত তিনি নম্বৰ কণ মানৱ সম্বল হ্যুমান ৰিৰ্চ মনুষ্যক স্বতন্ত্ৰভাৱে এক বিশিষ্ট সম্বল ভাৱে বিবেচনা কৰা যায় মনুষ্যাৰ পৰিৱেশ ও সাংস্কৃতিক গঠনৰ মিলিত প্ৰক্ৰিয়া সম্বলক সৃষ্টি হৈ থাকে যথা সংৰচনা সংস্থান গুণবতা ইত্যাদি ତାପରେ ଖରେ କ'ଣ ଉତ୍ପତ୍ତି ଅନୁସାରେ ଜୈବ ସମ୍ବଳ ବାୟୋଟିକ ରିସର୍ଚ୍ଚ ଏହି ଜୈବ ମଣ୍ଡଳୀର ଅନ୍ତର୍ଗତ ସଜୀବ ବସ୍ତୁ ଯଥା ମନୁଷ୍ୟ ପ୍ରାଣୀ ଉଦ୍ଭିଦ ଅଣୁଜୀବ ପଶୁପକ୍ଷୀ ମାଛ ଇତ୍ୟାଦି ଅଜୈବ ସମ୍ବଳ କ'ଣ ଏଗୁଡ଼ିକ ଅଜୈବ ବା ନିର୍ଜୀବ ବସ୍ତୁ ଯାହା ଭୂମି ଶିଳା ଜଳ ମୂର୍ତ୍ତିକା ଖଣିଜ ପଦାର୍ଥ ଇତ୍ୟାଦି ବ୍ୟବହାର ଓ ସୁଲଭତା ଅନୁସାରେ ଅସରନ୍ତି ବା ଅକ୍ଷୟ ସମ୍ବଳ ଯେଉଁ ସମ୍ବଳ ଗୁଡ଼ିକ ମନୁଷ୍ୟ ବ୍ୟବହାର ସତ୍ତ୍ୱେ ନିଷେଧ ହୁଏ ନାହିଁ ସେଗୁଡ଼ିକ ଅସରନ୍ତି বা অক্ষয় সম্বল যা মনুষ্য ব্যৱহাৰ কৰিব ফলত সৰে নাই তাহ অচৰী সম্বল কোৱা যায় স্বৰশক্তি বায়ু ইত্যাদি কণ পৱন সৰি যায় কি সূৰ্যৰ ৰশ্মি কেৱল সৰ্ব না কোৱা যায় অচৰতি সম্বল চৰতি বা সীমিতক্ষয়ল ক' মনুষ্য ব্যৱহাৰ দ্বাৰা যোন সম্বল ক্ৰম হ্ৰাস পাই কি শেষ হৈ যায় বা শেষ হোৱাৰ আশংকা থাকে তাক চৰ্তি বা সীমিত বা ଅକ୍ଷୟଶୀଳ ସମ୍ବଳ କୁହାଯାଏ ଯଥା ପେଟ୍ରୋଲ କୋଇଲା ବିଭିନ୍ନ ଖଣିଜ ପଦାର୍ଥ ଇତ୍ୟାଦି ପରିମାଣ ଅନୁସାରେ ଅ ଅପୂରଣୀୟ ସମ୍ବଳ ଯେଉଁ ସମ୍ବଳ ମନୁଷ୍ୟ ବ୍ୟବହାର ଦ୍ୱାରା ସମ୍ପୂର୍ଣ୍ଣ ଶେଷ ହୋଇଯାଏ ଏବଂ ପୁନଃ ସୃଷ୍ଟି କରିପାରେ ନାହିଁ ଯାହା ବ୍ୟବହାର ଫଳରେ ସରିଯାଏ ତାକୁ ଆଉ ପୂରଣ କରିହୁଏନି ଖଣିଜ ପଦାର୍ଥ ଉଦାହରଣ ସ୍ୱରୂପ ଖରିଣ ପଦାର୍ଥ ତୈଳ କୋଇଲା ଇତ୍ୟାଦି ଅବିରାମ ସମ୍ବଳ କିମ୍ବା ପୁରଣୀୟ ସମ୍ବଳ ଯାହା ସରିଗଲା ପରେ ମନୁଷ୍ୟ ବ୍ୟବହାର ଦ୍ୱାରା ଯେଉଁ ସମ୍ବଳ ପରିମାଣରେ କୌଣସି ହ୍ରାସ ପରିଲକ୍ଷିତ ହୋଇନଥାଏ ତାକୁ ଅବିରାମ ବା ପୁରଣୀୟ ସମ୍ବଳ କୁହାଯାଏ ଯଥା ସୌରଶକ୍ତି ଯାହା ଆଜି ବ୍ୟବହାର କଲେ କାଲି ପୁଣି ଆଉଥରେ ହେବ ଭୂତାପ ଶକ୍ତି ଜୁଆର ଶକ୍ତି ପବନ ଶକ୍ତି ଇତ୍ୟାଦି ଭରଣ ଅନୁସାରେ ନବୀକରଣ ଯଜ୍ଞ ସମ୍ବଳ ଯେଉଁ ସମ୍ବଳ ମନୁଷ୍ୟ ଦ୍ୱାରା ବାରମ୍ବାର ବ୍ୟବହାର ସତ୍ତ୍ୱେ ସମ୍ପୂର୍ଣ୍ଣ କ୍ଷୟ ହୁଏ ନାହିଁ ଏବଂ ବିଭିନ୍ନ ଉପାୟ ଦ୍ୱାରା ସେଗୁଡ଼ିକ ପୁନରୁ ପୁନର୍ବରଣ କରାଯାଇଥାଏ ସେଗୁଡ଼ିକ ନବୀକରଣ ଯୋଗ୍ୟ ସମ୍ବଳ କୁହାଯାଏ ଜଙ୍ଗଲ ପଦାର୍ଥ ପ୍ରାଣୀଜାତ ପଦାର୍ଥ କୃଷିଜାତ ପଦାର୍ଥ ଇତ୍ୟାଦି ଚକ୍ରିୟ ପ୍ରକ୍ରିୟା ଦ୍ୱାରା ପୁନଃ ନବୀକରଣ କରାଯାଏ ବ୍ୟବହୃତ ହୋଇଥାଏ ଜଳ ମୃତ୍ତିକା ବାୟୁ ପ୍ରଦୂଷଣ ଇତ୍ୟାଦି ଏହାର ଉଦାହରଣ ନବୀକରଣ ଅଯୋଗ୍ୟ ସମ୍ବଳ କ'ଣ ଯେଉଁ ସମ୍ବଳ ମନୁଷ୍ୟ অনবৰত ব্যৱহাৰ দ্বাৰা বা অন্নৰ কা কাৰণ দ্বাৰা হ্ৰাস পাই বা নষ্ট হৈগলেও সুড়িক পুনৰ ভাৰণ হৈ নাথাকে সুড়িক নৱীকৰণ অযোগ্য সম্বল যথা কইলা পেট্ৰিয় সৰিগ্ৰ আমি পূৰণ কৰি পাৰিবা নাই কেতিয়ক ক্ষেত্ৰৰ অদৰকাৰী ধাতব পদাৰ্থগুড়িক বিভিন্ন যান্ত্ৰিক পদ্ধতিৰে পুনৰচক্ৰিয় প্ৰক্ৰিয়া দ্বাৰা আউৰে ব্যৱহাৰ কৰা গাড়ী মডেলিং হ'ল এখন পুনৰুদ্ধাৰণ সম্বল কোৱা যায় যথা ভূমি মৃত্তিকা লুহা অ্যালুমিনিয়াম ইত্যাদি ঘাতক যে নবীকৰণৰ অযোগ্য সম্বলিক পুনৰুদ্ধাৰ কৰা পুনৰুদ্ধাৰ অযোগ্য সম্বল কোৱা যায় যা কয় পেট্ৰ'ল বণ্টন বা বিতৰণ অনুসাৰে দুই ভাগ সৰ্বত্ৰ সুভ সম্বল যে ভূপৃষ্ঠতে সবুঠাই মি থাকে সৰ্বত্ৰ সুলভ সম্বল কোৱা যায় যা সবুড়ে মি থাকে যেতিয়া ভূমি জল বায়ু এই চাৰিআডে ব্য়া ৰৈছে স্থানীয় সম্বল কণ যোন উপলব্ধ থাকে যেলগড় ভূপৃষ্ঠতে কেতিয়ক নিৰ্দিষ্ট স্থানলৈ সীমিত হৈ মিঠাই সগুড়িক স্থানীয় সম্বল কোৱা যায় যথা খনিজ পত্ৰ তর আমি বাহুছু ইন্ডিয়ার বাড়ছু কি তুমি আমন আজ দেশর তৈল বাহি কি আমাঁর ইলেকট্রিসটি হো না তো সেইটা কেউ স্থানীয় সম্বল যাটি বাছি সেই যে জায়গায় বাহু তাকে স্থানীয় সম্বল কে বিকাশ অনুসারে গচ্ছিত সম্বল ଯେଉଁ ସମ୍ବଳ ପ୍ରାକୃତିକ ଗନ୍ତାଗରେ ଅବ୍ୟବହୂତ ଅବସ୍ଥାରେ ରହିଛି ତାକୁ ପ୍ରଚ୍ଛନ୍ନ ବା ଗଚ୍ଛିତ ସମ୍ବଳ କୁହାଯାଏ ଗୁଜୁରାଟ ଓ ରାଜସ୍ଥାନରେ ପ୍ରଚୁର ସୌରଶକ୍ତି ଏବଂ ପବନଶକ୍ତି ମଜବୁତ ଅଛି ମାତ୍ର ଏହାର ଉପଯୁକ୍ତ ବିକାଶ କରିବା ନାହିଁ ସମୁଦ୍ରରେ ଥିବା ଖଣିଜ ପଦାର୍ଥ ମଧ୍ୟ ଗଚ୍ଛିତ ସମ୍ବଳ ସେ ନିଭୁକ୍ତ ଅମ୍ଳଜାନ ଉଜାନ ସମ୍ମିଶ୍ରଣରେ ଜଳ ସୃଷ୍ଟି ହୁଏ ଉପଯୁକ୍ତ କୌଶଳ ଦ୍ୱାରା ଭବିଷ୍ୟତରେ ଏଥିରୁ ସରଶକ୍ତି ଉତ୍ପାଦନ କରାଯାଇବାର ବୋଲି ଆଶା କରାଯାଉଛି ସମ୍ବଳର ଭଣ୍ଡାର পৰিৱেশৰ থকা পদাৰ্থ যেগুড়িক মনুষ্য ব্যৱহাৰ পূৰণ কৰি পাৰিব মাত্ৰ আজিৰ জ্ঞান কৌশল অনুসাৰে সুড়িক ব্যৱহাৰ হৈ পাৰো নাই এই পদাৰ্থৰ সম্বল ভণ্ডাৰ অন্তৰ্ভুক্ত বাকশিত সম্বল যা ব্যৱহাৰ উপযোগী কৰা পাৰি যায় তাক বাকশিত সম্বল কোৱা যায় যথা জল বিদ্যুৎ শক্তি অচৰণ অৰণ্য খনিজ পদাৰ্থ ইত্যাদি সংৰক্ষিত সম্বল যে্বল পদাৰ্থ গুড়িক সন্ধান মিপাৰিছে মাত্ৰ ব্যৱহাৰ উপযোগী হৈ পাৰো নাই কিন্তু ভৱিষ্যতৰ উপযোগী হোৱাৰ আশা অঁ সেইগুক সংৰক্ষিত সম্বল সম্বল কোৱা যায় যথা প্ৰবাহিত যা বিদ্যুৎ উৎপাদন পাই ব্যৱহাৰ হৈ পাৰি মালিকানা অনুসাৰে ব্যক্তিগত সম্বল ଯେଉଁ ସମ୍ବଳ ନିଜସ୍ୱ ଅଧିକାର ରହିଛି ତାକୁ ବ୍ୟକ୍ତିଗତ ସମ୍ବଳ କୁହାଯାଏ ଯଥା ଚାଷ ଜମି ଗୃହ ରୋପଣ ରୋପଣ କୃଷି ଭୂମି ପୁଷ୍ପରିଣୀ କୂପ ଇତ୍ୟାଦି ଗୋଷ୍ଠୀଗତ ସମ୍ବଳ କ'ଣ ଗୋଷ୍ଠୀଗତ ସମ୍ବଳ କହିଲେ ସମସ୍ତ ବ୍ୟକ୍ତିର ସମୂହ ମାଲିକାନାରେ ଥିବା ସ୍ଥାବର ଅସ୍ତାବର ସମ୍ପତ୍ତିକୁ ଗୋଷ୍ଠୀଗତ ସମ୍ବଳ କୁହାଯାଏ ଯଥା ଗଚରଣ ଭୂମି ଶ୍ମଶାନ ପୁଷ୍ପରିଣୀ କୂପ ପ୍ରଦତ୍ତ ଉଦ୍ୟାନ ଚିତ୍ତ ବିବେଦନ କେନ୍ଦ୍ର ଖେଳ ପଡ଼ିଆ ଇତ୍ୟାଦି ଯାହାକୁ ଗୋଷ୍ଠୀଗତ ସମସ୍ତଙ୍କର ଅଧିକାର ଯେଉଁଟା ଥିବ ଜାତୀୟ ସମ୍ବଳ କ'ଣ ଦେଶର ସମ୍ବଳ କହିଥିଲେ ଗଲେ ଦେଶ ଭୌଗୋଳିକ ସୀମାରେଖା ମଧ୍ୟରେ ଥିବା ସମସ୍ତ ପ୍ରାକୃତିକ ସମ୍ବଳ ସାଂସ୍କୃତିକ ସମ୍ବଳ ମାନବ ସମ୍ବଳ ଇତ୍ୟାଦିକୁ ଜାତୀୟ ସମ୍ବଳ କୁହାଯାଏ ଏହି ଏପରିକି ଘରୋଇ ସମ୍ବଳ ମଧ୍ୟ ଏହାର ଅନ୍ତର୍ଗତ ଦେଶର ଜାତୀୟ ସମ୍ବଳ ଉପରେ ଦେଶର ସମୃଦ୍ଧି ବିକାଶ ନିର୍ଭର କରିଥାଏ ଯଥା ରାସ୍ତାଘାଟ କେନାଲ ରେଳପଥ ଖଣିଜ ପଦାର୍ଥ ଜଳ ଅରଣ୍ୟ ବନ୍ୟପ୍ରାଣୀ ଇତ୍ୟାଦି আন্তৰ্জাতীয় সম্বল কণ যে সম্বল আন্তৰ্জাতীয় অনুষ্ঠান দ্বাৰা পৰিচালিত হৈ থাকে তাক আন্তৰ্জাতীয় সম্বল কোৱা যায় সমুদ্ৰ উপকূলৰ অন্ান্য অৰ্থনৈতিক অঞ্চল অৰ্থাৎ দুইশ নটিকা মাইল তিনিশ সতুৰি কিমি উপৰ পৰৱৰ্তী অঞ্চলত থকা সামুদ্ৰিক সম্বল এতিয়া অন্তৰ্গত ইয়াৰ উপৰি আন্তৰ্জাতীয় অনুষ্ঠান বিশ্ব জাতিসংঘ ইউ এনু কৰ্টত্বি থাকে আৰু এহ বিনা অনুভূতিৰে কোনো দেশ কোন প্ৰকাৰ অধিকাৰ সাব্যস্ত কৰি পাৰে নাই সম্বলৰ যোজনা সম্বল ব যোজনা মনুষ্য বঞ্চি ৰ তথা উন্নত জীৱন যাপনাই সম্বল যথেষ্ট আৱশ্যক ৰূৰণ সম্বলকু প্ৰাকৃতিক মুক্তদান বুলি বেচনা কৰা যোগু সম্বল অবিচাৰত তথা অনাৱশ্যক ব্যৱহাৰত বৃদ্ধি পাই মুখ্য বাকশিত তথা শিপ্পন দেশগুড়িকৰে খনিজ তথা শক্তি সম্বলৰ ব্যৱহাৰ অধিকাৰু অধিক তৰান্নিত হবাৰে লাগি থাকে ভাৰত ভৰি বুখী দেশগুড়িক অহেতুক জনসংখ্যা বৃদ্ধি যোগল ব্যৱহাৰ অৱশ্যক বৃদ্ধি পাই ফলৰে অনেক সামাজিক অৰ্থনৈতিক তথা পৰিৱেশজনিত সমস্যা উদ্ভিদ হ'ল যথা বিভিন্ন সম্বল পৰিমাণৰ অহেতুক হ্ৰাস সম্বল আহরণ বিষমতা যোগ কত মৃষ্টিমেয় ব্যক্তিঙ্ পাখে জমা হয়ে রয়েছে ফলে ধনী দরিদ্র ভেদভাব সৃষ্টি হবার সমাজ দুইটি স্পষ্ট শ্রেণী বিভক্ত হয়েছে সম্বল সংরক্ষণ সম্বল সযত্ন তথা নবীকরণপ্রে যথেষ্ট সম্বল দেওয়া ସମ୍ବଳ ସଂରକ୍ଷଣ କୁହାଯାଏ ସମ୍ବଳ ବିନିଯୋଗ ଆବଶ୍ୟକତା ତଥା ଆଗାମୀ ବଂଶଧର ପାଇଁ ସେଗୁଡ଼ିକ ସଂରକ୍ଷଣ ମଧ୍ୟରେ ସନ୍ତୁଳନ ରକ୍ଷା କରିବା ଧାରଣୀୟ ବିକାଶ କୁହାଯାଏ ସମ୍ବଳ ସଂରକ୍ଷଣ ବାସ୍ତବ ତଥା ମୌଳିକ ଉଦ୍ଦେଶ୍ୟ ହେଉଛି ଜୀବନ ଧାରଣ ପାଇଁ ଅପରିହାର୍ଯ୍ୟ ପରିବେଶ ସୁରକ୍ଷା ପଶି ସଂସ୍ଥାନକୁ ବିନିଯୋଗ କରି ସ୍ୱସ୍ଥ ପରିବେଶ ଅନ୍ତର୍ଜନିତ କ୍ଷମତାକୁ ସମ୍ପୂର୍ଣ୍ଣ ରଖିବା ଜୈବ ବିବିଧତାକୁ ସୁରକ୍ଷିତ ରଖିବା ସମ୍ବଳ ସଂରକ୍ଷଣ ମୁଖ୍ୟ ତିନୋଟି ଉପାୟ ହେଉଛି ସମ୍ବଳ ଏକ ନମ୍ବର ସମ୍ବଳ ବ୍ୟବହାର ଯଥେଷ୍ଟିକ ହ୍ରାସ ସମ୍ବଳ ପୁନଃଚକ୍ରୀକରଣ ଶୈଳୀର ଅବଲମ୍ବନ ସମ୍ବଳର ପୁନଃ ବ୍ୟବହାର ମଧ୍ୟରେ ସମସ୍ତ ପ୍ରକାର ସଂରକ୍ଷଣ ଭାରତୀୟ ସମ୍ବଳ ସଂରକ୍ଷଣ ଯୋଜନା ସମ୍ବଳ ସଂରକ୍ଷଣ ଯୋଜନା ଏକ ଜଟିଳ ପ୍ରକ୍ରିୟା ମୁଖ୍ୟତଃ ପାଞ୍ଚ ଗୋଟି ପ୍ରକ୍ରିୟା ଉପରେ ସମ୍ବଳ ଯୋଜନାରେ ନିର୍ଭର କରିଥାଏ ବିଭିନ୍ନ କାର୍ଯ୍ୟ ପାଇଁ ସମ୍ବଳର ଆବଶ୍ୟକତା ନିର୍ଦ୍ଧାରିତ ସମ୍ବଳ ପ୍ରାପ୍ତି ସ୍ଥାନ ଚିହ୍ନଟ কৰণল চাহিদাৰ পৰিমাণ আকলন সম্বলৰ গতশিত স্তৰ আকন সম্বলৰ উত্তোলন প্ৰক্ৰিয়াৰ মূল আৰু ব্যৱহাৰ তথা যোজনা সংৰক্ষণ প্ৰস্তুকৰণ সম্বল উত্তেজনা আৱশ্যক যন্ত্ৰপাতিৰ উপলব্ধি উপযুক্ত শৈলী প্ৰযুক্তিবিদ্যা মূল্য নিৰ্ধাৰণ অনুষ্ঠান অৱশ্যা ইত্যাদি সম্বলৰ বিকাশ কৰি থাকে ভারত স্বাধীনতা পাইলাপরে প্রথম পঞ্চবার্ষিক যোজনা ঠু সম্বল যোজনার লক্ষ্য হাসল করা চেষ্টা করে আসিস প্রাকৃতিক প্রকৃতি ও প্রাকৃতিক সম্বল সংস্থা ইন্টারন্যাশনাল ফর অফ রিসোর্সেস বা আইয়ু গঠিত হয়েছে জাতিসংঘ এক সদস্য দেশ ভাবে ভারত এর নীতি গ্রহণ করে প্রাকৃতিক সংরক্ষণ ও সংরক্ষণপ্রে উপযুক্ত পদক্ষেপ নেজন্তু সংরক্ষণ ওয়াইল ওয়াইল্ড লাইফ কনজরভেশন যোজনা মধ্যে এই সংস্থা পাঁচটি জাতির সংখ্যা প্রত্যেক দৃষ্টি দেগুড়ি হল বিলুপ্ত বা চিহ্নিত জাতি বিপদসৃঙ্কু জাতি অসুরক্ষিত জাতি দুর্লভ জাতি কম জনা বা অজনা জাতি অরণ্য সুরক্ষা পাই জৈব বিবিধতা সংরক্ষণ উপরে অধিক দৃষ্টি দিয়ে হচ্ছে অরণ্য ক্ষয় রকিবা কো জঙ্গল সুরক্ষা আইন প্রণয়ন করা প্রাকৃতিক সম্পদ সংরক্ষণ পাই জলবায়ু পরিবর্তন কো স্বভাব করা চেষ্টা করা পাই ভারত 1992 রে রেডিও জানে বিশ্ব বৈঠক রে যোগদ প্রাকৃতিক সম্পদ প্রাকৃ প্রকৃত সম্বল প্রাকৃতিক সম্বল পরিবেশের সংরক্ষণ নিমিত্ত অধিক ধ্যান পাই দেশের বিভিন্ন আইন প্রণয়ন করে লোক মানক সচেতন করে প্রাকৃতিক সম্বল সংরক্ষণ করা বলিষ্ঠ পদক্ষেপ নিয়ে যাচ্ছি তো জং মানে যে আমি সে মানে আম চেনেল চবসক্ৰাইব কৰোঁ কাংকি নে নোৱাৰ নোৱাৰ ভিডিঅ' আপোনাক পহঁচাইপৰাই সবুবলৈ চেষ্টা কৰোঁ চলি কিছু কৈছে এবাৰ ডিছকচন কৰিব পৱন শক্তি কণ শিক্ষানুষ্ঠান কণ কৈলা জল এই চবৰে কৰিব নবীকৰণ যজ্ঞ সম্বল নৱীকৰণ অযজ্ঞ সম্বল কণ অবিম সম্বল কণ অপূৰণীয় সম্বল কণ সম্বলৰ ভণ্ডাৰ কণ জাতীয়বল কণ সম্বল কাংকি আৱশ্যকতা হৈ থাকে সম্বলৰ বিকশ কণ সম্বল সংৰক্ষণ ক'লে কণ বুজ ধাৰণীয় বাকশ কয়ে কণ বুজ তো আজিপাইকি জয় হিন্দ